ক'ৰবাত কিবা ওলাই যাব আজি যদি কেমেৰাত যদি ওলাই নহয় কিবা তেতিয়াহ'লে এইটো এটা আমাৰ ভিডিঅ' হ'বলৈ গৈ আছে ত' কেমেৰা আমাৰ এনি টাইম অন থাকিবলৈ আপোনালোক সকলোকে প্ৰথমে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আপোনালোকৰ ভিডিঅ'টো একদম শেষলৈকে চাব আৰু চাই ভাল পাব আচলতে আজিৰ ভিডিঅ'টো অকণমান বেতিগ্ৰম আৰু হয়তো আপোনালোকে থাম নিল আৰু টাইটেল চাই গম পাইছেই মই এতিয়া কেনেকুৱা এটা পৰিৱেশত আছোঁ চাওক দেখিছে চাগে খুব সুন্দৰ পৰিৱেশ এটা আছোঁ এইফালে দেখিছে ইমান ধুনীয়া পথাৰ হয়নে এইফালে এইফালে কেনেকুৱা জাংগল এইফালে জাংগল ইয়াত এটা খুব সুন্দৰকৈ আমি শ্বুট এটা কৰিবলৈ গৈ আছোঁ এতিয়াৰ পৰা আৰম্ভ হ'ব এতিয়া সময় প্ৰায় কেইটা বাজিছে চাই লওঁ তিনিটা বিছ তো এতিয়াৰ পৰা ষ্টাৰ্ট হ'ব আমাৰ শ্বুটটো কিছু সময়ৰ পিছতে আপোনালোকে সেই ভিডিঅ'টো ক'ত পাব কি পাব সকলোবিলাক মই জনাম পিছত লাহে লাহেও জনাম আগতে ভিডিঅ'টো আমি আৰম্ভ কৰি লৈছোঁ মুখ্য আকৰ্ষণ হৈছে ভিডিঅ'টোৰ কাৰণে কোনটো হ'ব পাৰে কোনটো হ'ব পাৰে এই ডিজাইনৰ কোনটো হ'ব পাৰে সেইদিনা মুখ্য আকৰ্ষণ আমি এওঁ আৰু এজন আছিল আৰু শেষৰ আকৰ্ষণ এইজনী আছিল আজিৰ আজিৰ মুখ্য আকৰ্ষণ হৈছে তৃষা বৈশ্য কেনেকুৱা অনুভৱ বহুত বেছি ভাল নহয় অ যিটো ব্লগ দিছিলো মই আপোনালোকে মৰা মানুহ কৈছো কৈছো সেইটো একদম মৰা মানুহৰ কাষতে আমি গৈছো সেইটো তাৰ কাষতে দুদিন নে তিনি দিন তাৰ পৰা ধেমালি কথা নহয় ধেমালি ইমান সাহস কৰি কিনে গৈছো আচলতে actually আমাৰ সেই এই ভিডিঅ' বিলাক তেনেকুৱা হয় এডভেঞ্চাৰ টাইপে হয় আচলতে আচলতে এইবিলাক মৰহা বুলি মৰহা বুলি মৰ মানুহে কয় মানে কিবা কিবা হয় বলে আচলতে এটা বিশ্বাস আৰু ৰাখিছো আমাৰ একো নহয় বুজি নহয় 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 পুৰা একো হোৱা নাই হেই দে আৰু মই জনা আৰু মোৰ এক্সপেৰিয়েন্সৰ পৰা এক্সপেৰিয়েন্স তো কিতিয়াবা কম বাৰু কিন্তু ভয়ে ভূত মানে অ' ইয়েস কিন্তু তাৰ লগত ভয়টো বহুত বেছি মানে কি আছে এটো জয়েন হৈ আছে ইয়েস এটা বেছি সাপোর্ট কৰে ভয়টোৱে সাপোর্ট কৰে ইয়েস ভয়টোৱে 20% অ' ভয়টোৱে 80% 80% হুম হেইটোৱে হেইটোৱে আজের কাম ভালো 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 আমি ওলাইছো ওলাইছো মোটামুটি আজ মোটামুটি আমি কি

মানে আৰু সেইখিনি অ মা এইফালে সেই আছে কবৰ আছে বোলে তাৰে কাষত মোক মাংস বনাই কিনে মানে ভিডিঅ' বনাব দিছে ভাবক কেঁচা মানে বস্তু মানে বস্তু বলে কেনে কয় অকমান ডেন্সার জায়গা পাই মানে বস্তু গুলো পড়া আমি বস্তু বলে তবে কত দুটো আর ওটা বাজিব বলে সেন্স না আর ওটা না তিনটা বাজা তো সিও তিনটা তিনটা বাজাই দিব বাজাই দিব দুটা দুটা মানে কইসা মানে কি তিনটা চাইটা বাজে বাজাই দিব ওল নাইট ক্যাম্পিং অকলে সলো আপনারা গম্বো বাজাই না দা লাইফ সার্চ কৰিছাবো দা না দা লাইফ কি এডভেঞ্চাৰ কিমান কষ্ট কৰি আমি আচলতে কাম কৰি এইবিলাক লাইভৰত কিমান কষ্ট বঢ়িয়া জেগা দিব এই চালিয়া তুমি কিয় কোৱা নাই এতিয়াই লৈ ল'ব লাগিব আৰু বঢ়িয়া হৈ যাব হৈ গৈছে আৰু হৈ গৈছে আৰু তাৰপিছত ডাইৰেক্ট তাতে দেখাই দিম গাড়ী মই এইফালে আপোনালোকক এটা দৃশ্য দেখুৱাবলৈ ওলাইছো আচলতে এইটো খুব ৰেয়াৰ আমি দেখা নাপাওঁ এনেকুৱা দিনত দেখা পাই নাই নে গৰম দিনত দেখা পায় এতিয়া কুঁৱলী নাই বাৰু এটা দৃশ্য আপোনালোকক দেখুৱাব খুজিছো কিন্তু কেমেৰা জাষ্টিফাই হয়নে নহয় এই দূৰত দেখিছেনে এয়া এই সেইফালে দূৰত পাহাৰৰ নিচিনা আহিছে আহিছে বাৰু আৰু অলপ মই জুম কৰিছো আহিছে এই দেখিছেনে আপোনালোকে এই সেয়া সেয়া দেখিছেনে সেইখন কি গম পাইছেনে আপোনালোকে সেইখন হৈছে দীপেন কি হিমালয় সেইখন হৈছে হিমালয় চাওক হিমালয়খন দেখি পায় মানে মই আমাৰ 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 যিখন পথাৰ মানে আমাৰ মোৰ ঘৰটো যোৰ আছে সেই পথাৰখন এৰি আহিয়ে দীপে নহঁৰ ঘৰ পায় মানে বৰ্তমান দিপেনহঁতৰ জেগাত আছে দু কিলোমিটাৰ মান হ'ব অ নহব চাগে এই এইখন এইখন পথাৰেই আৰু এইখন পথাৰৰ সিপাৰে মোৰ ঘৰটো ত' দিপেনহঁতৰ ইয়াৰ পৰা দেখা পায় আমাৰো তাৰ পথাৰৰ পৰা দেখা পায় বহুত বেছি দেখা পায় কিন্তু এনেকুৱা লাগে ওচৰতে আছে য়েছ য়ে অ সেনেকুৱা ইয়া চাওক কি বঢ়িয়া সেইখনে হৈছে হিমালয় দেখিছে আমি হিমালয় অসমত থাকি বাহিৰৰ চাৰিআলি এই অঞ্চলত থাকি কিনে দেখি আছো কেনেকুৱা তামি পদূলিত দীপেনৰ ঘৰৰ পদূলিত আমি ৰৈ কিনে পদূলিত চৰি পদূলিত ৰৈ কিনে আমি হিমালয়ৰ পাদো হিমালয়ৰ পাদদেশত আমি এয়াই আৰু চাই থাকক গাড়ী লৈ যাম এইফালে এইফালে কি ক'ব আৰু শ্বুটিঙৰ মানে কচুমা এয়া কি ক'ব গাইছ তাই এইমাত্ৰ কাণৰ তলত চৰাত মাৰি দিছো কাণৰ তলত কিয় জানেনে কাণেৰে গুম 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 ঘুম গুম ঘুম গুম ঘুম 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 গুম ঘুম হৈছে আৰু এজন বিশেষ ব্যক্তি আমাৰ মাজত আহি উপস্থিত হৈছেহি মঞ্চত শৰ্মা ওৰফে সৌৰভ হিৰ অতি সোনকালে আমাৰ থাৰ আহিব নাই যায় এয়া আছে এহাত ত আমি এতিয়া লেটছ কওঁ আমি কামৰ মাজত সোমাই যাওঁ বেলেগ বস্তু দেখা পাইছিলো জংঘলৰ মাজত দেখিছে নে গৰুৰ এইটো হৈছিল লাও খোলাটো নাই কোনটো হা গৰুৰ লাখলা গৰুৰ লাখলা গৰু লাঘলা দিছে আপোনালোকে ত' এনেকুৱা এনেকুৱা জেগা এটা আহিছো নহয় ক'ৰবাত কিবা দেখা পাই থাকো আৰু কি কৰিব এইাৰ অলপমান আগতে কৈছিল এই আৰু আমি কষ্ট কৰিব লাগিব আমি তাকে কৈছো কষ্ট মানে এনেকুৱা হৈছে কষ্ট চৰো খাব লাগে মানে এনেকুৱা কষ্ট কৰিব লগা হৈছে চত তৰ খাই কিন্তু চৰ মাৰে কমে যাৰ মম থাকে ৰাইজ এয়া আমাৰ ভাগৰি গলো সেইকাৰণে জংঘলৰ পৰা আহিলো আহি কিনে এয়া দীপেন ঘৰত চা আচলতে আমাৰ তীখাই অকনমান ভয় লাগিছে নেকি তীখা সঁচা কবাচোন তুমি গাইছা তাই অকনমান ভয় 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 অকণমান দৰ্শকৰ এতিয়া সময়ৰ কাহিনী ন বাজি গল ৰাতি ন বাজি গল কাহিনীৰ আ কাহিনীৰ আঁৰৰ কাহিনী তিনিটা প্ৰাণী আৰু আহিব লগা মানুহ আছে আমি আকৌ কত কামটো কৰিব গৈ আছো শ্মশানত মানে কবৰ য'ত আছে কবৰৰ কাষত মানে আমাৰ কামটো সেনেকুৱা মানে এডভেঞ্চাৰ হয় য'ত ফুট ওলায় ক'ৰবাত কিবা ওলাই তেনেকুৱা টাইপৰ কামটো এক্সোৱেলি ত' মানুহে জানিব পাৰে আজি হয়তো কিবা যদি কেমেৰাত যদি ওলাই নহয় কিবা তেতিয়াহ'লে এইটো এটা নেক্সট লেভেল আমাৰ ভিডিঅ' হ'বলৈ গৈ আছে ত' কেমেৰা আমাৰ এনিটাইম অন থাকিব তো তেনেকুৱা চাই থাকিব

ভাবে ন আমি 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 ভাবো মানে আমি ভালতো ভাবো কিন্তু আমাৰ নিচিনাকে নাভাবে এক্সোৱেলি ঘটনাটো কেনেকুৱা হয় সেইকাৰণে সমাজখন উন্নতি হ'ব ডাঙৰ কথা কিবা এজনী ছোৱালীয়ে বা কিবা কৰে বেয়া কওঁ কম দিবা আপোনালোকে যে আমি কি কৰি আছো কি কৰিম এই বস্তুটো বেলেগে যিটো ৰূপৰ পৰা চাই আছে

যি কাম কৰিব গৈ আছো খুব সুন্দৰকৈ ইয়াতে এতিয়া হ'ব এয়া আছো আমি অকণমান জাংগলৰ মাজত যিহেতু আপোনাক জনাই আছো ত' এতিয়া আমি কামখিনি কৰো আপোনাক দেখুৱাই যাম এইটো যে আৰু এনেদাৰ লাইফ বাৰ বাৰু এনেদাৰ লাইফত আমাৰ মানুহ আহিছে আৰু মানুহ আহিছে যে এয়া চাওক জংঘলেদি মানুহ আহি আছে এয়া মানুহ আহি গৈছে দীপক আহি গৈছে আমাৰ প্ৰথমটো ভিডিঅ'ৰ জুই ধৰাটো খুব টান আৰু এইফালে প্ৰত্যেকটো মানে ভিডিঅ' আৰু কিমান কষ্ট জড়িত হৈ থাকে আপোনালোকে এবাৰ ভাবকচোন হয়নে বহুত কষ্ট জড়িত হৈ থাকে তাৰ ফলত সেই কষ্টৰ ফলতহে আপোনালোকে এটা ভাল প্ৰডাক্ট দেখিবলৈ পায় আচলতে ইমান কষ্ট কৰিছে মানে তাৰ লোকেল জেগাত আহিছোঁ যে সেইকাৰণে কষ্টখিনি কৰিছে আৰু এইফালে ওপৰত জোনবাইটো খুব সুন্দৰকৈ দেখিছে ৱা এয়া জংঘলৰ মাজত হা কি সুন্দৰ পৰিৱেশ আজি যি চা মেইন

এইটো এটা এনেকুৱা এটা ৰেচিপি বনি আছে ডিপেন এইটো কি হ'ব আৰু এইফালে মন কৰিবলগীয়া বস্তুটো কি জানেনে আমি মানে এই হেতাডাল যে হেতা বুলি কয়নে জংঘলৰ মাজত আহিলো কছডাল এতিয়া যদি নাথাকে ক্ৰচপাত যদি নাথাকে গোটেইখিনি বস্তু আনিলো কিন্তু এইডালে কি কৰিলো এনেকুৱাকে পিয়াজ চব বইল জলকীয়া বেয়া বইল হৈ আছে কিন্তু এইটো দুৰ্ভাগ্যবশতঃ আমাৰ দীপেনে আজি চাই ৰিয়েল হিৰো যদিও এটা এটা বস্তু দুখ লাগিল যিটো বস্তু বিচাৰে ভাল পায় সেইটো বস্তুৰ পৰা যদিও লাৰি আছে যদিও জিভাৰ পানীটো পৰপৰ হৈছে কিন্তু এই বস্তুটো আজি উপভোগ কৰিবলৈ নাপায় কাৰণ আজি বৃহস্পতিবাৰ গতিকে বৃহস্পতিবাৰে তাৰ সেইটো কি বুলি কয় ব্ৰত আছে আছে আৰু এই আমি য'ত আছোঁ ইয়াৰ চাৰিওফালে ক'ব আৰু ক'বৰ আজি কেইটামান দিন আগত ইয়াত মানুহ থৈছে তাৰ কাষতে তাৰ কাষতে আছোঁ আমি কিয় আছোঁ এইটো এডভেঞ্চাৰ এইটো এডভেঞ্চাৰ আচলতে আমাৰ এইটো এটা বেলেগ এটা আমি হেৰি এটা ট্ৰাই কৰি আছোঁ আচলতে এইফালে চাৰিওফালে দেখিছে এন্ধাৰ আৰু এন্ধাৰ শ্বুটিং কৰিবৰ কাৰণে কি যে কৰিব নালাগে নহয় শ্বুটিঙত মানে কি ক'ব কণ্টেণ্টৰ কাৰণে এইখিনি কৰিবলগা হৈ যায় আৰু কোৱা

লোৱা আৰু এইডাল এইডাল লোৱা অ আৰু এইটো ভিডিঅ'টো নেক্সট লেভেল হৈ হৈ আছে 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 মানে ব্লগটোতো নেক্সট লেভেল হৈ আছে আৰু যিটো ভিডিঅ'ৰ কাৰণে আমি এইখিনি কৰিব লগা আছে শ্বুটটো কৰি আছোঁ সেইটো ভিডিঅ'টো আপোনালোকে কৈছোঁ নহয় আপোনালোকে এবাৰ গৈ চাব দা এনেডাল লাইভ ইউটিউব চেনেলটোত মই কৈছোঁ নহয় সেইটো এনেকুৱা হ'বলৈ গৈ আছে ফালা ফালি মানে কি কোৱা মানে কেৱল চাব চালে আৰু আৰু এটা ডিপেণ্ড এটা বস্তুটো নেকি চোৱা আপোনালোকে ভাবক কল্পনা কৰক এনেকুৱা এটা ঘৰ বনাই লৈছোঁ আমি জংঘলত কিমানখিনি কষ্ট কৰিছোঁ কলপাত আনি ধুনীয়াকৈ বাহ চাহ আনি ইয়াতে খেৰ চেৰ পাই লৈছোঁ দেখিছেনে আপোনালোকে তিচাই মানে তিচাই যদিও এইটো এটা ভিডিঅ' বনাই মেই নায়িকা এইফালে দেখিছেনে গোটেইখিনি কষ্ট বাৰু আমি মিলামিলিকৈ কৰিছোঁ আমি তিনিওজনে চৌৰাভ আহিছিল গ'ল দীপক আহিছিল এটা দেখা দি গ'ল তো এতিয়া আমি আজি এই ভিডিঅ'টো বনাই আছোঁ তো সেইটো কাৰণে কৈছোঁ এইটো এনেকুৱা এটা নেক্সট লেভেল ভিডিঅ' হ'বলৈ গৈ আছোঁ নহয় আপোনালোকে চাব এবাৰ গৈ চাব ডাই আদাৰ লাইফ ইউটিউব চেনেলটোত

আৰু আৰু এইফালে শ্বুটটো কৰি আছোঁ এইটো মোবাইলেৰে আইফোনটোৰে টিচাৰ আইফোন খুব সুন্দৰকৈ শ্বুটটো ল'ব লাগে শ্বটটো ল'ব লাগে লগ পাই আছোঁ আপোনালোকক চাই থাকক তুমি টিচাৰ গোটাই খাই শেষ কৰিলে আহ এতিয়া মোৰ কেৰাহীত এইখিনি ৰৈছে এতিয়া মই সেইখিনি মানে বহলাই দিওঁ আৰু এইফালে পৰামৰ্শ কেনেকুৱা লাগিছে প্ৰথম প্ৰথম মই চাই লওক অ'কে ফাইনেলিছ আমাৰ শ্বুটটো কমপ্লিট হ'ল খুব সুন্দৰকৈ আৰু এইটো অঁ শ্বুটটো খুব সুন্দৰকৈ কম কমপ্লিট হ'ল আৰু এইফালে দেখিছে ইয়াত জুইচুই নুমা নুমাই দিওঁ খুব ধুনীয়া এটা এক্সপিৰিয়েঞ্চ হ'ল এই চাৰিওফালে আন্ধাৰ দেখিছে খুব এটা ডেঞ্জাৰ জেগা বুলিয়ে ক'বলৈ গ'লে খুব ডেঞ্জাৰ জেগা এটা আহিলোঁ আচলতে আৰু এই জেগাটোৰ এটা বিশেষ বৈশিষ্ট্য হৈছে ইয়াত গোটেই মানুহখিনি গাঁৱৰ মানুহখিনি গোগ বুলি কয় বাইদা চাৰিআলিৰ গোগ বুলি কয় ইয়াতে খুব সুন্দৰকৈ মিলা প্ৰীতিৰে থাকে হিন্দু আৰু মুছলিম মানুহখিনি আচলতে সেইটো এটা খুব এটা ভাল বৈশিষ্ট আচলতে আৰু কথাটো হ'ল কি আমি ভিডিঅ'টো কৰিলোঁ বনালোঁ খুব সুন্দৰকৈ ভাল লাগিল এটা নাইচ এক্সপেৰিয়েঞ্চ এটা ডেঞ্জাৰ জেগাত আহি ডেঞ্জাৰ জোনত আহি কিনে কামটো কৰিলোঁ সুকলমে হৈ গ'ল তাৰ বাবে ভগৱানক ধন্যবাদ লগতে কাকোতো ধন্যবাদ গম ভগৱানক অভিয়াচলি ধন্যবাদ আৰু দিবেনক ধন্যবাদ এইকাৰণে জ্ঞাপন কৰিছোঁ সি সুন্দৰকৈ অৰ্গেনাইজ কৰিলে এটা নিজৰ জেগাত আৰু পিছত আৰু মই আহিলোঁ লোকেল অৰ্গেনাইজাৰ হিচাপে ধন্যবাদটো দিবই লাগিব আমি যিহেতু আমি দুটা আহিছো ন ইয়াত গতিকে

বেছি দিন হোৱা নাই আমি অভিনয় কৰো সকলো থেংক ইউ থেংক ইউ তো ধন্যবাদ আপোনালোকৰ ইমান ভিডিঅ'টো চালে তাৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ পুনৰ আৰু নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে